ঐক্যসেনা অসমৰ সজাগতা সভা আৰু যোৰহাট জিলা সমিতি গঠন। ঐক্যসেনা অসম আৰু ছাত্ৰ ঐক্য অসমৰ যৌথ উদ্যোগত যোৰহাট আৰু নগাঁও জিলাত বৰ্তমান অসমৰ সাম্প্ৰতিক পৰিস্থিতিৰ ওপৰত এখনি ৰাজহুৱা সভাৰ আয়োজন কৰা হয়। যোৰহাটৰ সজাগতা সভাত উপস্থিত থাকে প্ৰধান সম্পাদক শ্বহীদুল ইছলাম, সভাপতি সঞ্জীৱ মহন্ত, সাধাৰণ সম্পাদক ফৰিদ ইছলাম হাজৰিকা আৰু বিষয়ববীয়াসকল। আনহাতেদি নগাঁৱৰ সভাত উপস্থিত থাকে কাৰ্যকৰী সভাপতি দেৱজিৎ শৰ্মা, ছাত্ৰ ঐক্যসেনা অসমৰ সভাপতি আছিফ জামান, সাধাৰণ সম্পাদক বিপ্লৱ তালুকদাৰ আৰু বিষয়ববীয়াসকল। ইফালে ঐক্যসেনা অসম যোৰহাট জিলা সমিতিখন গঠন কৰা হয় কেন্দ্ৰীয় সম্পাদক জিয়াউদ্দিন আহমেদে জনায়। নিউজ ডেস্ক রিপোর্ট, নিউজ 30 অসম।